নমস্কাৰ মই নৱজিতে এই মুহূৰ্তত এটা ভাল খবৰ দিব বিচাৰিছোঁ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা ডাঙৰীয়ে ঘোষণা কৰিছে যে 10 মে দিনা 40,000 নিযুক্তি হ'ব বুলি ইতিমধ্যে ঘোষণা কৰিছে মানে দ্বিতীয় বৰ্ষপূৰ্তি আহি আছে দ্বিতীয় বৰ্ষপূৰ্তি আখে পাখে 40,000 নিযুক্তি হ'ব এটা কি কি বিভাগ থাকিব সেই সম্পৰ্কে ইতিমধ্যে বৰ্তমান ঘোষণা কৰা নাই তথাপিও মই আপোনাক জনাব বিচাৰিছোঁ যে আপোনালোকে জানেই যে এল পি ইউ পি 5,318টা পদৰ বিজ্ঞাপন ইতিমধ্যে প্ৰকাশ হৈছে আৰু নিযুক্তি প্ৰক্ৰিয়া চলি আছে তাৰ লগতে হাইস্কুল হায়াৰ ছেকেণ্ডেৰীও পদখিনি আছে আপোনালোকে জানেই আৰু লগতে আসাম পুলিচৰ পদখিনি থাকিব আৰু ফৰেষ্ট ডিপাৰ্টমেণ্টৰ থাকিব আৰু হেল্থ ডিপাৰ্টমেণ্টৰ থাকিব গোটেইখিনি মিলাই আপোনালোকৰ প্ৰায় 40,000 নিযুক্তি হ'বগৈ আৰু বাকী অন্যান্য পদসমূহৰ আছেই উচ্চ শিক্ষাৰ ক্ষেত্ৰতো গতিকে চব মিলাই প্ৰায় 40,000 পদৰ নিযুক্তি দিয়া হ'ব বুলি ইতিমধ্যে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মা ডাঙৰীয়ে ঘোষণা কৰিছে গতিকে এটা বহুত ভাল খবৰ আমাৰ ওচৰত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মা ডাঙৰীয়াৰ মন্তব্য আছে আপোনালোক শুনি ল'ব বিচাৰিছোঁ 10 মেৰ ভিতৰতে আমি টাৰ্গেট লৈছোঁ যে আমাৰ গভৰ্ণমেণ্টৰ দুবছৰৰ দিনাখন আমি 40,000মান নিযুক্তি একেলগে একেদিনাই কৰিব খুজিছোঁ ক'ৰবাত 10 মে নহ'লে 12 মে হ'ব কিন্তু মই মোৰ মনত এইটো আশা লৈ আছোঁ যে আমি গভৰ্ণমেণ্টৰ দ্বিতীয় বছৰ পূৰ্তিৰ দিনা বা তাৰ আশে পাশে আৰু 40,000 নিযুক্তি আমি কৰি ল'ম এক আমাৰ টাৰ্গেট আছে 1,00,000 1,00,000ৰ পিছত নিত্য নৈমিত্তিকভাৱে হৈ থাকিব কিন্তু মোৰ যিটো কমিটমেণ্ট আছিল কমিটমেণ্টটো 1,00,000 তাৰপিছতো প্ৰত্যেক বছৰে পোষ্ট খালী হ'ব নিযুক্তি হৈ থাকিব সেইখিনি আৰু এনেকৈ যিমান ফ'ল' কৰি আছোঁ তেনেকৈ নকৰোঁ তাৰপিছত আৰু বিভাগৰ মন্ত্ৰীসকলে কৰিব আজি বহু বছৰৰ পিছত আমাৰ ৰাজ্যৰ ভেটেনেৰি ডিপাৰ্টমেণ্টত মেডিকেল অফিচাৰ নিযুক্তিৰ এটা প্ৰক্ৰিয়া আৰম্ভ হৈছে আজিও প্ৰায় 150গৰাকী মেডিকেল এণ্ড হেল্থ অফিচাৰ ভেটেনেৰীৰ নিযুক্তি হ'ল আমাৰ ৰাজ্যত পশুপালন আৰু পশু চিকিৎসা এই বিভাগটো ৰাজ্যৰ অৰ্থনীতিৰ কাৰণে অতিকৈ গুৰুত্বপূৰ্ণ এটা সময়ত হোৱা বিভিন্ন খেলিমেলিৰ কাৰণে ডিপাৰ্টমেণ্টটো জঠৰ হৈ পৰিছিল আজি ডিপাৰ্টমেণ্টটোৱে পুনৰ প্ৰাণ পাই উঠাৰ পথত আগবাঢ়িছে আমি আৰু ভেটেনেৰী অফিচাৰৰ পোষ্ট ক্ৰিয়েট কৰাৰ বাবে আশ্বাস দিছোঁ যাতে ৰাজ্যখনত সিঁচৰিত হৈ থকা ভেটেনেৰী হস্পিটেলবিলাক আমি কাৰ্যক্ষম কৰিব পাৰোঁ আৰু সমান্তৰালভাৱে ৰাজ্যত পশুপালন বা ফিছাৰী ভেটেনেৰী আদি দিশৰ ওপৰত আত্মনিৰ্ভৰশীল যুৱকসকলক আমি বিভিন্ন কাৰিকৰী জ্ঞানেৰে সহায় কৰিব পাৰোঁ আজিৰ দিনটো অত্যন্ত এটা আনন্দৰ দিন 1,00,000 নিযুক্তিৰ ক্ষেত্ৰতো লাহে লাহে আমি আগুৱাইছোঁ আৰু ভেটেনাৰী ডিপাৰ্টমেণ্টতো বিভিন্ন জটিলতা পিছপা নিযুক্তিৰ প্ৰক্ৰিয়া আৰম্ভ হৈছে মই ভাবোঁ যে আজিৰ দিনটো নিশ্চয় আমাৰ বাবে এটা অত্যন্ত ইতিবাচক দিন আজি আমাৰ শেষ হৈ গ'ল হিন্দুস্তান পেপাৰ কৰ্পৰেশ্যনত আমি যিমান কমিটমেণ্ট কৰিছিলোঁ গ্ৰেড 3 গ্ৰেড 4ৰ নিযুক্তি আমি আগতে কৰি দিছিলোঁ অফিচাৰ লেভেলত আমাৰ 17টা নিযুক্তি বাকী আছিল 16জনৰ নিযুক্তি আমি কৰি দিলোঁ এজনে নিজে চাকৰি কৰিব খোজা নাই গতিকে আমাৰ যিমান কমিটমেণ্ট আছিল কমিটমেণ্টখিনি আজি আমি কমপ্লিট কৰি দিলোঁ